Hi everyone. Aaj ami alochona korim DSC mane ki, digital signature certificate mane ki aru DSC token mane ki. Yate apnoke jitu dekha paise etuk ami DSC token buli kau. DSC token jotne ki amar digital signature certificate to download kora ase, ami bibhinno khetrot jetia ami digitally sign koribo lage, etu ami laptopot logai di ba computerot logai di ami sign koribo paru aru I government approved by Indian government. Jotnik apnoke digitally legally jikono documents online verify kori submit koribo pare. So aji ami DSC kidore DSC certificate kidore banabo pari apply kot koribo lage kiman taka kharos tar hobikhas janim DSC karone e mudra website or joriote apnoke DSC apply koribo pare within 14 days ba tar agote apnoke DSC certificate token hoho ahi jabo. So yate apnoke ahi এতে ক্লিক কৰিব লাগিব লুকিং ফৰ ডিএসসি এটা অপচন আছে বাই সার্টিফিকেট ক্লিক কৰা লব লগে আপোনালোকে ইয়াতে দেখা পাব অনলাইন এপ্লিকেশনৰ অপচন এতে যদি আপোনালোকে ইনডিভিজুৱেলৰ কাৰণে কৰে ক্লাস 3 টাইপৰ ডিএসসি হ'ব 2 ইয়ার্সৰ ভ্যালিডিটি তাৰ পিছত ইনডিভিজুৱেলৰ কাৰণে হ'ব বাই সার্টিফিকেট 1499 টকা যদি আপুনি কোনো কনসালটেন্সি নাইবা বেলেগক দি বনাব খোজে তেন্তে ইয়াৰ বাবদ আপোনালোকে হয়তো বা 2000 নাইবা 2500 ওপৰ টকা দিব লগা হ'ব পাৰে তাৰ বাবে আজি টিউটৰিয়েলৰ এডুকেশনৰ পৰপছত এই ভিডিঅটো ৰেকৰ্ড কৰা গৈ আছে যত নেকি আপোনালোকে নিজে ঘৰত বহি ডিএসসি এপ্লিকেশ্যন কৰিব পাৰিব আৰু ডিএসসি সার্টিফিকেট উলে আপোনালোকৰ অফিচিয়েল ইউজ কৰিব পাৰিব বাই সার্টিফিকেট ক্লিক কৰা লগে লগে ইয়াতে আপোনালোকে দেখা পাব আপোনাৰ নাম আৰু মোবাইল নম্বৰটো খোজা গৈছে তাৰ পিছত ভেরিফাই ইয়োৰ আইডেন্টিটি থ্রু এ কমপ্লিটলি অনলাইন প্ৰসেছ লেছ দেন 5 মিনিট যত নেকি আপুনি ভিডিঅ ভেরিফিকেশন কৰিব লাগিব তাৰপিছত ইউ ডিএসসি ডিজিটেল সার্টিফিকেট উইল বি এপ্রুভড উইথিন 30 মিনিটস 30 মিনিটৰ ভিতৰত আপোনাৰ ডিএসসি এপ্রুভ হৈ যাব তাৰপিছত ডিএসসি পৰ্টেলৰ পৰা আপোনাৰ সার্টিফিকেটটো আহুতে হয়তোবা এক হপ্তাহ বা 10 দিন টাইম লাগিব পাৰে তাৰপিছত অহাৰ পিছত আপোনালোকে এনেকুৱা এটা টোকনক ডাউনলোড কৰি ল'ব লাগিব ডিএসসিটো এতিয়া মই ডিএসসিটো যদি ডাউনলোড কৰি লয় লোৱাৰ পিছত যদি ইউজ কৰিব লাগে তেন্তে আপুনি এটো ইউএছবি পৰ্টত এনেকৈ লগাই দিয়াৰ পিছত আপোনালোকৰ লেপটপত এটা নটিফিকেশ্যন আহিব য'ত নেকি আপোনালোকৰ ডিএসসিটো এক্টিভেটেড হৈছে বুলি দেখুৱাব ইয়াতে যেনেকৈ আপোনালোকে ফাৰ্ষ্ট টাইম যেতিয়া লগাব তেতিয়া ফাৰ্ষ্ট টাইম আপোনালোকে ইউজাৰ পিনটো চেঞ্জ কৰিব দিব যেতিয়া আপুনি ডাউনলোড কৰি ইউজাৰ পিন এটা দিছিল 1 to 8লৈকে সেইটো ইউজাৰ পেন আপোনাৰ অপশ্যনেল হয় নাইবা সেইটো ইউজাৰ পেন আপোনাৰ অনলি ফৰ ডেমো পাৰ্পাছ আপুনি এইটো চেঞ্জ কৰিব পাৰে মোৰ চেঞ্জ কৰাৰ প্ৰয়োজন নাই সেইকাৰণে মই নকৰোঁ এতিয়া মই দেখুৱাম যিকোনো এটা ডকুমেণ্টছ মই কিদৰে ডিজিটেলি চাইন কৰিব পাৰোঁ এতিয়া মই ফাৰ্ষ্ট অফ অল এটা মেইল খুলিছোঁ বিশেষকৈ ডিএসসিবিলাক ইউজ হয় অফিচিয়েল পাৰ্পাছত য'ত নেকি আপুনি যদি কোম্পানী ৰেজিষ্টাৰ কৰিব খুজি নাই বা কোম্পানী ডাইৰেক্টৰ তেন্তে আপোনাৰ ডিএসসিৰ প্ৰয়োজন হ'ব আৰু তেতিয়া আপুনি ডিজিটেলি ডকুমেণ্টছবিলাক চাইন কৰিব লাগিব এতিয়া মই ইয়াতে দেখুৱাম মোৰ এটা চাপ'জ অফিচৰ এটা ডকুমেণ্টছ মই ডিজিটেলি চাইন কৰিব লাগে ইয়াতে মই আপোনালোকক দেখুৱাইছোঁ এটা ইমেইলত মোৰ ডকুমেণ্টছ এটা আহিছে এইটো মই ডিজিটেলি চাইন কৰি আপোনালোকক দেখুৱাম এতিয়া চ' এতিয়া মই আপোনালোকক ডেমো এটা দেখুৱাই আছোঁ য'ত নেকি ডিএসসি ইউজ কৰি মই এটা ডকুমেণ্ট চাইন কৰিব লাগে এইটো যেতিয়া চাপ'জ মোৰ কোম্পানীৰ কাৰণে এই ডকুমেণ্টছটো আহিছে ডিএসসি এটাচ কৰি চাইন কৰি মই আকৌ ৰিবেক চেণ্ড কৰিব লাগে তাৰ বাবে কেনেকৈ কৰিব মই ইয়াতে আপোনালোকক দেখুৱাই আছোঁ ডাউনলোড কৰিছোঁ মই ফৰ্মটো ডাউনলোড কৰাৰ পিছত এইটো এক্ৰবেট পিডিএফ ভিউৱাৰত আপুনি এইটো ভিউ কৰিব লাগিব যদি আপুনি ডিজিটেলি চাইন কৰিব খুজিছে ইয়াতে যদি আপোনালোকে লক্ষ্য কৰে আপোনালোকে ইয়াতে চাব পাৰিব ডাইৰেক্টৰ চাইনটো ইয়াতে এটাচ কৰিব দিছে ডাইৰেক্টৰ চাইনটো ইয়াতে এটাচ কৰিবৰ কাৰণে সেই ফৰ্মেটটো অন কৰাৰ লগে লগে আপুনি য'ত চাইন কৰিব লাগিব ত'ত ফিংগাৰটো মানে মাউচটো লৈ গ'লে তাত পইণ্ট এটা দেখা পাব তাত ক্লিক কৰাৰ লগে লগে যেতিয়া আপোনালোকে ডিএসসিটো এনেকুৱাকৈ এটাচমেণ্ট কৰা থাকিব কম্পিউটাৰৰ লগত তেতিয়া আপুনি এই অপশ্যনটো দেখা পাব ইয়াতে চ' ইয়াতে এতিয়া চাইন কৰিব লাগিব চাপ'জ মই চাইন কৰিব লাগে ইয়াতে মই ক্লিক কৰিম ক্লিক কৰাৰ লগে লগে ইয়াতে আপোনালোকে দেখা পাইছে যেনেদৰে ডিএসসি চাৰ্টিফিকেট মোৰ নামত যিটো ডিএসসি এটাচ আছে এইটো কম্পিউটাৰৰ লগত এইটো এতিয়া খোল খাই গৈছে চ' এইটোৰে মই এতিয়া ভেৰিফাই কৰি এইটো মই এটাচ কৰি দিব লাগে নাইবা চাইন কৰি দিব লাগে মই এতিয়া কণ্টিনিউত ক্লিক কৰিম কণ্টিনিউত ক্লিক কৰিব কৰাৰ লগে লগে ইয়াতে যেনেকৈ আপুনি দেখা পাইছে এইটো হ'ল মোৰ ডিএসসি ডিজিটেল চাইন কোনটো টাইমত কোনটো ডেটত মই কৰি আছোঁ এইটো
অটোমেটিক এইটো এ টু জেড তাত এটাচ হৈ যাব। মই এতিয়া সাইনত ক্লিক কৰিলোঁ, সাইনত ক্লিক কৰাৰ লগে লগে এইটো সাইন অটোমেটিক হৈ যাব। আৰু সাইন হৈ পোৱাৰ পিছত মোৰ যিটো পিন ছেট কৰা আছে ইয়াৰ লগত ডিএছচিৰ লগত পিনটো খুজিব, পিন খোজাৰ লগে লগে এইটো ফাইল এতিয়া ছেভ কৰিব দিছে। সাইন হৈ গ'ল যিহেতু এতিয়া আকৌ এতিয়া ছেভ কৰিব দিছে। এতিয়া মই এতিয়া ছেভ কৰিলোঁ, চাপ'জ এটা বেলেগ এটা নাম দি ছেভত ক্লিক কৰিলোঁ। ছেভত ক্লিক কৰাৰ লগে লগে ছেভ তেতিয়ালৈকে নহয় যেতিয়ালৈকে মই এইটো এলাউ নকৰোঁ, নাইবা মই পিনটো নিদিওঁ। চ' এতিয়া মই পিনটো ইয়াতে দি দিছোঁ, এলাউ কৰি মই ইয়াতে পিনটো দি দিম। পিনটো খুজিছে, এতিয়া মই চাপ'জ পিনটো দি দিলোঁ। পিনটো দি দিয়াৰ পিছত এতিয়া মই লগইনত ক্লিক কৰিব লাগিব। লগইনত ক্লিক কৰিলোঁ, লগইনত ক্লিক কৰাৰ লগে লগে ইয়াতে মোৰ ফাইলটো ছাইন হৈ গ'ল। যেতিয়া যেনেকৈ আপোনালোকে দেখা পাইছে, এতিয়া যদি মই তলত যাওঁ জুম কৰোঁ, ইয়াতে আপোনালোকে দেখা পাইছে মোৰ ডি এছ চি সহ ছাইন হৈ গ'ল। ইয়াতে আগত ডি এছ চি এটাচ নাছিল। চ' আজিৰ ভিডিঅ'টো আজিৰ ভিডিঅ'টোৰ মাধ্যমে আমি আলোচনা কৰিলোঁ ডি এছ চি কিদৰে ইউজ কৰিব লাগে, ডি এছ চি কিদৰে এপ্লাই কৰিব লাগে, অনলাইন ডি এছ চি কিদৰে পাব পাৰি, কিমান দিনৰ ভিতৰত কিমান টকা খৰচ হয়, আৰু ডি এছ চি টোকনৰ পৰা ডি এছ চি ডিজিটেলি কিদৰে পেপাৰ বা পেজ ছাইন কৰিব লাগে, তাৰ সবিশেষ আমি আজি এইটো ভিডিঅ'ৰ মাধ্যমেৰে আলোচনা কৰিলোঁ। আমি এইটো চেনেলৰ জৰিয়তে বিশেষ ধৰণৰ বিজনেছ ট্ৰিক্স, টুলছ নাইবা এন জি অ' ৰিলেটেড ইনফৰ্মেশ্যনসমূহ আপডেট কৰোঁ। আপোনালোকে যদি চেনেলটো ভাল পাইছে নাইবা ভিডিঅ'টো যদি ভাল পাইছে, ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই চেনেলৰ জৰিয়তে আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ বিজনেছ ইনফৰ্মেশ্যন, ট্ৰিক্স, টুলছ আৰু টেকনলজি ৰিলেটেড ভিডিঅ'সমূহ আপডেট কৰোঁ। থেংক ইউ ছ' মাছ ফৰ ৱাচিং দিছ ভিডিঅ'। লগতে এই ভিডিঅ'ত ইউজ হোৱা বিভিন্ন ধৰণৰ ট্ৰিক্স, টুলসমূহ নাইবা অনলাইন প্ৰচেছসমূহ কিদৰে কৰিব লাগিব, লিংক, আপডেট আৰু ডাটাসমূহ ডিছক্ৰিপশ্যনৰ তলত দিয়া আছে। আপোনালোকে তাৰ পৰা চাব পাৰে, তাৰ পৰা আপোনালোকে লিংকৰ জৰিয়তে নিজে নিজে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে নাইবা ডিটেইলছসমূহ চাব পাৰে, কোনটো PDF ভিউৰ ইউজ কৰিব লাগে, ডি এছ চি এপ্লাই, ডি এছ চি চাৰ্টিফিকেট এটাচমেণ্ট কৰিবলৈ নাইবা ডি এছ চি ডিজিটেলি ছাইন কৰিবলৈ তাৰে লিংকসমূহ সবিশেষ তলত দিয়া আছে। ধন্যবাদ ভিডিঅ' চোৱাৰ বাবে। হেভ এ নাইচ ডে, চি ইউ এগেইন উইথ দ্য নেক্সট ভিডিঅ'।